কম্পিটিটিভ এক্সামৰ ইংলিছ ছাবজেক্টত কম নম্বৰ পোৱা অকল তুমিয়ে নহয় আৰু তেখেতসকল ইংলিছত কম নম্বৰ পাই চাকৰিটো হেৰুৱাই দিয়ে তাৰ কাৰণ ভোকেব যে তেখেতসকলৰ উইক নহয় গ্ৰামাৰ যে উইক একেবাৰে নহয় এটাই ৱৰ্ড আছে এটাই এনেকা শব্দ আছে ওৱান ছিংগল ৱৰ্ড চাকৰি পোৱা আৰু চাকৰি নোপোৱাখিনিৰ মাজত বহুত ডাঙৰ এটা বেৰিয়াৰ ক্ৰিয়েট কৰে আৰু সেই ৱৰ্ডটো তুমি নৰ্মেল 1000 इंग्लिश वर्ड्स यूज़ करोते तक 700 बार मान तो करिए दिया तुमने उसको ब्रेकफास्ट में भी यूज़ किया अभी भी यूज़ कर रहे हो किंतु तुम्हारे मैं ग्यारंटी दी कब पारिम जे एतियालके जिमान तुमी तार यूज़ जाना बा यूज़ करिसा तार भितरत 70% भूलके करि आसा एन आजिर भिडिओत 6টা क्वेश्चन আছে 6টাৰ आन्सार আছে যাক আমি টুকুৰা টুকুৰাকে ভাঙিম আৰু য'ত তুমি বুজি পাবা যে সেই বস্তুটো তুমি কোড কোড ভুলকে ইউজ কৰি আছা আৰু এই ভিডিওৰ শেষৰলৈকে তোমাৰ সেই ভুলটো আৰু কেতিয়াও নহয় সেইকাৰণে ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে তুমি এটা লাইক কৰি দিয়া বিফৰ উই ডাইভ ইনটু দ্য কুৱেশ্যনছ লেট মি বি ভেৰি ক্লিয়াৰ এবাউট টুডেজ সেশ্যন আজিৰ সেশ্যনৰ অবজেক্টিভ এইটো নহয় যে তোমালোকে কনচেপ্টটো মেমৰাইজ কৰিবা তাক ৰাত্তা মাৰিবা গোটেই সেশ্যনটোৰ অবজেক্টিভ এইটো হ'ল যে ইউ উইল আণ্ডাৰষ্টেণ্ড ডিপলি ইনটুইটিভলি এণ্ড পাৰ্মানেণ্টলি why the article the behaves in a very peculiar way. Every topic that we talk about, every answers or analysis that we make here, sub eta specific identity by eta specific idea re kotha kobo. Specific jete word to ko specific or ekdam synonym eta hoy jabo special ya fir definite. Okhomia jak ami bishek ko, Hindi jak ami bishesh ko, special. So let's begin the game of articles. Question number 1 to swa. Kalidas was well known. Etia yat problem ki ase. Kalidas a poet. Ekdom dhuniya lagise huni. Hoy sake. Tumaloke answer ki goisa mo comment or likhi diba. A poet hoy niki answer. Kune kune e likhise mo comment or likhi dia aru june june nai likha june june beleg answer likhise etu comment or likhi dia etia yak ami tukra tukra ke sao hoise no ki yat. Etia swa amar yat ase Kalidas. Kalidas কোন হয় আৰু এফালে আসলে poet জানাই Kalidas the greatest or the most famous classical Sanskrit literature poet হয় এতিয়া তেখেতৰ সেই ইউনিক আইডেন্টিটি টু সেই স্পেশাল প্লেস টু স্পেশাল হৈ গল ন ওয়ার্ডটো আহিলে স্পেশাল প্লেস টু আমি স্ট্রেস দিফলে poet টু লিখিছো কিন্তু poet হয় কি এটা কমন নাউন যেহেতু হয় আৰু লগতে আহি গৈছে প্ৰপাৰ নাউন এতিয়া চাবা প্ৰপাৰ আৰু কমন নাউন মানে নাউন প্লাস নাউন যদি একেলগে আহে আৰু একেটা মানুহৰ কথাই কয় তেতিয়া তাক কি কয় নাউন ইন এপজিশন এই ডেফিনেশনটো তুমি জানিব নালাগে বাৰু কিন্তু তথাপিও মই নাউন ইন এপজিশন ওয়াৰ্ডটো লিখি দিছো মনত থবা নাউন প্লাস নাউন কামিং টুগেদাৰ ইজ নাউন ইন এপজিশন আৰু যেতিয়া প্ৰপাৰ নাউন এটা কমন নাউনৰ লগত আহে আৰু দুটা নাউনে একেজন ব্যক্তিৰে কথা কয় তেতিয়া আৰ্টিকেল এটা লাগি যায় সেই আৰ্টিকেলটো কি হ'ব মই কলো নহয় অকমান আগত এই পয়েন্টটো যে আমি এমফেসিস দিছো যে কালিদাস ইজ দি ওয়ান দি ইউনিক দি মোস্ট এক্সাল্টেড এতিয়া হেনেকা এমফেসিস দিবলে দি স্পেশাল কেস হয় যে ডেফিনেট আৰ্টিকেলটো লাগিব সেই কাৰণে ডেফিনেট আৰ্টিকেল আমি ইউজ কৰো এটা ডেফিনেট আৰ্টিকেলৰ কামেই হয় এটো টু শো দ্য ইউনিকনেস মানে টু শো দ্য স্পেশালিটি টু শো দ্যাট ইট ইজ স্পেশাল সেই কাৰণে ডেফিনেট ইয়াত এতিয়া হলে আনসার কি হ'ব ডি পয়েন্ট লাগি যাব বঢ়িয়া নহয় এক মার্ক তোমালকৰ এবাৰ অসম পুলিচত কনফার্ম নেক্সট আনসার টলে যোৱা আগতে কাৰ কাৰ শুদ্ধ হল মোক কমেন্টত লিখি দিয়া এটা সেকেন্ড কোয়েশ্চন কি আছে চাও সেকেন্ড কোয়েশ্চন এইফালে এতিয়া সেকেন্ড কোয়েশ্চন আছে আমাৰ মুম্বাই ইজ লন্ডন অফ ইন্ডিয়া এতিয়া মুম্বাই ইজ লন্ডন অফ ইন্ডিয়া অকমান আগতে মই কলো যে proper noun আৰু common noun একেলগে আহিছে হয় এতিয়া ইয়াত বুজিব লগা কি আছে মুম্বাই আছে আৰু লন্ডন আছে ইন্ডিয়া আছে তিনটা আছে proper noun কিন্তু proper noun never takes an article proper noun এ কেতিয়াও আৰ্টিকেল নলয় তেতিয়া হলে ইয়াত মুম্বাই ইজ লন্ডন অফ ইন্ডিয়া সেন্টেন্সটো একদম শুদ্ধ হ'ব লাগে হয় নে নহয় কিন্তু ইয়াতো এটা টুইষ্ট আছে দুটা প্ৰপাৰ নাউন মানে ইয়াত মুম্বাই আৰু লন্ডন আমি ইয়াক কম্পেৰিজন কৰিছো
মানে লণ্ডন কি হয় লণ্ডন ইজ দ্য ফাইনেন্সিয়েল গ্ল্যামাৰ কেপিটেল অফ দ্য ৱৰ্ল্ড পৃথিৱীৰ ফাইনেন্সিয়েল কেপিটেল গ্ল্যামাৰ কেপিটেল হয়নে ব্ৰিটিছ এম্পায়াৰৰ একদম কোৰ মানে দ্য ছিট অফ কণ্ট্ৰল বুলি ক'ব পাৰা এতিয়া সেনেকা জেগা এটাক আমি কম্পেয়াৰ কৰিছোঁ উইথ মুম্বাই বিকজ মুম্বাই ইজ অলছ' দ্য গ্ল্যামাৰ এণ্ড ফাইনেন্সিয়েল কেপিটেল অফ ইণ্ডিয়া এতিয়া দুটা প্ৰপাৰ নাউনক তেখেত দুটাৰে সেই দুটাৰে মানে তেখেত দুটাৰ নহয় সেই দুটাৰে স্পেচিয়েল কেৰেক্টাৰ স্পেচিয়েল কোৱালিটিখিনি আমি কম্পেয়াৰ কৰিছোঁ সেইকাৰণে যদিও প্ৰপাৰ নাউনৰ লগত আৰ্টিকল নালাগে ইয়াত লাগিব আৰু আৰ্টিকলটো লাগিব ডি উইথ দ্য ছেকেণ্ড প্ৰপাৰ নাউন কি হয় কুৱেশ্যনটো আছিলে যে মুম্বাই ইজ লণ্ডন অফ ইণ্ডিয়া ছেকেণ্ড প্ৰপাৰ নাউনটো হয় লণ্ডন এতিয়া লণ্ডনৰ আগত আমি লগাই দিম ডি হৈ গ'ল এইবাৰ তোমালোকৰ আৰু এক মাৰ্ক কনফাৰ্ম নেক্সট কুৱেশ্যনটোলৈ যোৱাৰ আগত মোক কমেণ্টত লিখি দিয়া কাৰ এইটো শুদ্ধ হ'ল কোনে কোনে এইটোৱে কনচেপ্ট ভাবিছিলে মনত এতিয়া যাওঁ নেক্সট কুৱেশ্যনটো এইটো তিনিটা কুৱেশ্যন এটাতে আছে কুৱেশ্যনটো কি চোৱা এতিয়া হি ইজ বিৰাট কোহলি হি ইজ দি বিৰাট কোহলি আৰু হি ইজ আ বিৰাট কোহলি অকণমান আগতে মই কি কৈছিলোঁ প্ৰপাৰ নাউন নো আৰ্টিকল হয় প্ৰথম চেণ্টেন্সটো এতিয়া চোৱা হি ইজ বিৰাট কোহলি এতিয়া যদি সঁচা বিৰাট কোহলি তোমাৰ সন্মুখত আছে আৰু তুমি যদি কাৰোবাক চিনাকি দিছা যে হি চিনাকি দিব তেখেতক দৰকাৰ নাই তথাপিও ফৰ এক্সাম্পল হি ইজ বিৰাট কোহলি প্ৰপাৰ নাউন হয় বিৰাট কোহলি নো আৰ্টিকল একদম শুদ্ধ ছেকেণ্ডটো হি ইজ দ্য বিৰাট কোহলি অকণমান আগতে আমি চাইছিলোঁ এটা দেখিলোঁ কি কালিদাস দি পইণ্টটো এটা কমন নাউন হয় যিটো কালিদাসৰ লগত ইউজ হৈছে টু এমফেচাইজ হিজ মানে কোৱালিটি টু ইউনিকনেছ টু এমফেচাইজ হিজ ইউনিকনেছ ইয়াতো এই বিৰাট কোহলি যে হি ইজ দি বিৰাট কোহলি এমফেচিছ দিছে যে বিৰাট কোহলিৰ টেলেণ্টটো দেট স্পেচিয়েল কোৱালিটি স্পেচিয়েল ক্ৰিকেটাৰ যে হয় তেখেত সেইটোক এমফেচিছ দিছে তেখেতৰ ফেম তেখেতৰ ডিচিপ্লিন তেখেতৰ ৱেল্থ তেখেতৰ মানে গ্ৰেটনেছ সেই গোটেইখিনিক এমফেচিছ দিছে সেইকাৰণে দি বিৰাট কোহলি ইউজ কৰিব পাৰি প্ৰপাৰ নাউনৰ লগত এতিয়া সেইকাৰণে ছেকেণ্ড চেণ্টেন্সটো কাৰেক্ট হয় এতিয়া থাৰ্ডটো চোৱা হি ইজ আ বিৰাট কোহলি এতিয়া এই যদি লগাই দিওঁ তেতিয়া কি হৈ যায় প্ৰপাৰ নাউনটো আমি ইউজ কৰিছোঁ এজ কি কমন নাউন আৰু সেইটো কেতিয়া হ'ব তোমালোকৰ গলিত যদি কোনোবা এটা ল'ৰা আছে বা তোমালোকৰ নেক্সট গলিটো কোনোবা আৰু এটা ল'ৰা আছে দুটাই একদম বিৰাট কোহলিৰ নিচিনা টেলেণ্টেড হয় এতিয়া কি হ'ব এতিয়া হ'ব এইটো যে তোমালোকে সেই বিৰাট কোহলি যোনটো প্ৰপাৰ নাউন আছে তাক তুমি কমন নাউন বনাই দিছা যে হি ইজ মেৰে গলিকা বিৰাট কোহলি এতিয়া আমি যেতিয়া প্ৰপাৰ নাউনটো কমন নাউন নিচিনাকৈ ইউজ কৰোঁ তেতিয়া আমি ইয়াত আৰ্টিকেল এটা লগাই দিওঁ সেই আৰ্টিকেলটো আছিলে হি ইজ আ বিৰাট কোহলি সেইকাৰণে থাৰ্ড কুৱেশ্যনটো মানে থাৰ্ড চেণ্টেন্সটো শুদ্ধ তিনিটা কনচেপ্ট একেটা চেণ্টেন্সতে তোমালোকৰ ক্লিয়াৰ মানে 3 নম্বৰ এনেকুৱা যিয়ে চেণ্টেন্স আহক তোমালোকৰ ইয়াত 1 নম্বৰটো পাবাই হয় ন কনচেপ্টটো মজা আৰু এইটো কনচেপ্টৰ ওপৰত বহুত কুৱেশ্যন আহে সেইকাৰণে ভালকৈ মনত থবা প্ৰপাৰ নাউন নো আৰ্টিকল টু এমফেচাইজ প্ৰপাৰ নাউন আৰ্টিকল ডি when we use the proper noun as a common noun we use article A so before we move on to the next question কাৰ এটো শুদ্ধ হৈছিলে তিনিটা শুদ্ধ হ'ল মোক কমেণ্টত লিখি দিয়া now the question number 4 it's a story about a Chinese living in Assam এতিয়া এটো বিৰাটেই ইণ্টাৰেষ্টিং কনচেপ্ট এটা হয় আৰু বিৰাটেই ইম্পৰ্টেণ্ট হয় লাষ্টত যেতিয়া তোমালোকে এই ভিডিঅ'টো চাই মেলি PYQs কৰিবা আৰু যেতিয়া MCQs উলিয়াবা তাত দেখিবা এই কনচেপ্টৰ ওপৰত কিমান কুৱেশ্যন আহে আৰু কিমান ইম্পৰ্টেণ্ট হয় ইয়াত গতিকে এই কনচেপ্টটো এই চেণ্টেন্সটো বুজিবলৈ প্ৰথম আমি বুজিব লাগিব যে চাইনিজ ম'মৰ কথা কোৱা নাই মই ইয়াত চাইনিজৰ কথা কৈছোঁ চাইনিজ এতিয়া যদি মই লিখি দিওঁ চাইনিজ বুজোৱাই কি লেংগুৱেজটো চাইনাৰ লেংগুৱেজটো চাইনিজ হয় অসমৰ লেংগুৱেজটো কি হয় চাইনিজে হয় নেকি নহয় আছামিজ হয় অসমীয়া মানুহখিনিকো আছামিজ কয় চাইনিজ মানুহখিনিকো চাইনিজ কয় এতিয়া ডিফাৰেঞ্চ ইয়াত এইটো হ'ব যে আমি যদি দ্য চাইনিজ কওঁ তেতিয়াহে পিপল অফ চাইনা বুজায় পিপল অফ চাইনা
অকল চাইনিজ যদি কওঁ তেতিয়াহ'লে বুজায় লেংগুৱেজ ডিফাৰেঞ্চটো সেইটো এতিয়া সেই দ্য চাইনিজ হ'লতো গোটেই পিপল অফ চাইনা এতিয়া গোটেই পিপলখিনিৰ মাজৰ পৰা যদি এজন চাইনিজ উঠাই আনা আৰু যোন তোমাৰ অসমৰ তোমাৰ ঘৰৰ ওচৰতে থাকিছে মানে জুপুৰি বনাই আছে তেখেতৰ কথা যদি কোৱা যেনেকৈ এই চেণ্টেন্সে কৈছে আই ভিজিটেড আ চাইনিজ লিভিং ইন আছাম তেতিয়া আমি এ বা আৰ্টিকল এ বা এন ইউজ কৰিব পাৰোঁ ডিপেণ্ডিং অন দ্য প্ৰনাউন্সিয়েশ্যন অফ দ্য নেক্সট ৱৰ্ড ইয়াত যিহেতু চাইনা হয় চাই সেইকাৰণে এ ইউজ হৈছে প্ৰথম পাৰ্টটো কাৰেক্ট হয় লিভিং ইন আছাম এইটোও কাৰেক্ট হয় হি স্প'ক ফ্লুৱেণ্ট এছামিজ এতিয়া চোৱা মই অকণমান আগতেই ক'লোঁ নহয় যেতিয়া লেংগুৱেজৰ কথা পাতোঁ তেতিয়া আৰ্টিকল নালাগে তেতিয়াহ'লে স্প'ক আছামিজ সেইটোও পাৰ্ট কাৰেক্ট হয় কিন্তু ইভেন ট্ৰান্সলেটেড আছামিজ ইনটু চাইনিজ এতিয়া কমপ্লিকেশ্যনটো আছে কমপ্লিকেশ্যনটো হ'ল যে ইয়াত ট্ৰান্সলেটেড বুলি এটা ৱৰ্ড এড হৈ আছে ট্ৰান্সলেটেড আৰু ইনটু এইটো মন কৰিবা যেতিয়া লেংগুৱেজৰ নামটোৰ লগত ট্ৰান্সলেটেড ৱৰ্ডটো লাগি যায় তেতিয়া আমি আৰ্টিকল দাটো লগাই দিম ঠিক আছে এতিয়া ইয়াত আৰ্টিকল দাটো লাগিলে ট্ৰান্সলেটেড দ্য আছামিজ ইনটু চাইনিজ হ'ব নে দি চাইনিজ হ'ব কোৱাচোন এনেকাই ক্ষেত্ৰত তোমালোকক কনফিউজন কৰিব তোমাৰ এক্সামিনাৰ এইটো SSC CGL লেভেলৰ কুৱেশ্যন হয় সেইকাৰণে ইনটু বা এণ্ড লগাই তোমালোকক কনফিউজনটো আনিব এতিয়া ইনটু যেতিয়া আহিব তেতিয়া আগফালে পিছফালে ছেইম আৰ্টিকল বহায় মানে দি আছামিজ ইনটু দি চাইনিজ হ'ব বুজিলা ইনটু দি মজা নহয় কনচেপ্টটো এই কনচেপ্টটো অকণমান হাই লেভেলৰ হয় কিন্তু কনচেপ্টটোৰ বেচিক কুৱেশ্যনছ তোমাৰ আমাৰ ADRE বা অসম পুলিচতো দেখা যায় সেইকাৰণে কনচেপ্টটো বহুতেই যি ইম্পৰ্টেণ্ট হয় সেইকাৰণে এটা কাহানী দিয়ে বুজাই দিলোঁ আৰু এতিয়া তোমালোকৰ আৰু এক মাৰ্ক কনফাৰ্ম এই কনচেপ্টটো কোনে কোনে আগৰ পৰাই জানিছিলে মোক কমেণ্টত লিখি দিয়া এতিয়া যাওঁ নেক্সট কুৱেশ্যন কি আছে চাওঁ আই গ' টু স্কুল ৰেগুলাৰলি ইয়াৰ ছিক্সথ কুৱেশ্যনটো মানে আমাৰ ভিডিঅ'ৰ ছিক্সথ কুৱেশ্যনটো এণ্ড ফাইনেল কুৱেশ্যনটো ছেইম পেটাৰ্ণৰে হয় কিন্তু অকণমান ডিফাৰেঞ্চ এটা আছে সেই ডিফাৰেঞ্চটো একেবাৰে এক্সপ্লেইন কৰি দিওঁ এতিয়া চাবা ইয়াত আছে স্কুল হওক হস্পিটেল হওক কলেজ হওক বা যিকোনো এনেকুৱা ঠাইত য'ত মানুহখিনি তাৰ প্ৰাইমেৰী ইণ্টেণ্ডেড পাৰ্পজৰ কাৰণে যায় তেতিয়া আমি আৰ্টিকল ইউজ নকৰোঁ লাইক দিছ চেণ্টেন্স আই গ' টু কলেজ ৰেগুলাৰলি তুমি কলেজ ৰেগুলাৰলি কিয় যোৱা साफ सफाई करने नहीं ना डेटिंग मारने नहीं ना पढ़ने जाते तो तुम जो रेगुलारली कॉलेज जो पढ़िबले जाबा तेतियाह'ले कॉलेजर प्राइमरी इंटेंडेड पर्पज टू फुलफिल होइसे ने एक्जैक्टली होइसे সেই কাৰণে ইয়াত আৰ্টিকল নালাগে এজ সিম্পল এজ দ্যাট তো এই সেন্টেন্সত আমাৰ নো আৰ্টিকল ফৰ প্ৰাইমাৰী পাৰপাজেছ নো আৰ্টিকল কিন্তু ছেইম যদি জেগাত তুমি বেলেগ এটা কাৰণে যোৱা যেতিয়া তুমি অকণমান আগতে মই ক'লোঁ ডেটিং মাৰিব যদি সঁচাকৈ তুমি কলেজ কোনোবা ছোৱালীক লগ কৰিব যোৱা কিন্তু তুমি তাত নপঢ়া তেতিয়াহ'লে ইউ আৰ নট গোয়িং টু দ্য কলেজ ফৰ ইজ প্ৰাইমেৰী ইণ্টেণ্ডেড পাৰ্পজ হয় এতিয়া সেই ক্ষেত্ৰত আৰ্টিকল লাগি যায় এতিয়া নেক্সট কুৱেশ্যন সেইটোৱে হয় যিহেতু আৰ্টিকল লাগিব তো কুৱেশ্যনটো কেনেকৈ হ'ব পাৰে কুৱেশ্যনটো হ'ব পাৰে এনেকুৱা I am going to the hospital to meet a friend. ইয়াত তুমি হস্পিটেল গৈছা নট এজ আ পেচেণ্ট তুমি লগ কৰিব গৈছা এজন লগৰক যি তাত চাকৰি কৰে আৰু সেনেকুৱা জেগাত মই কি ক'লোঁ আৰ্টিকল লাগিব তেতিয়াহ'লে ইয়াত নট ফৰ প্ৰাইমেৰী পাৰপাজ ইয়াত লাগিব কি আমাৰ আৰ্টিকল মজা নহয় তেতিয়াহ'লে আজি গোটেইকেইটা 6টা কুৱেশ্যনৰ কনচেপ্ট কেইটা এবাৰ ৰিভাইজ কৰি লওঁ প্ৰথম আছিলে কি কালিদাস পয়েট প্ৰপাৰ নাউন কমন নাউন একেলগে আহিলে আৰ্টিকল দা ল'ব কমন নাউনে প্ৰপাৰ নাউন যদি আমি ইউজ কৰোঁ টু কম্পেয়াৰ অন দ্য বেচিছ অফ দ্য ছেইম ক্লাছ এণ্ড কেটেগৰী এই পইণ্টটো মনত থবা তেতিয়া ছেকেণ্ড প্ৰপাৰ নাউনটোৰ লগত আৰ্টিকল লাগিব দি নেক্সট আছিলে যে আমি প্ৰপাৰ নাউনটো যদি আমি কমন নাউন নিচিনাকৈ ইউজ কৰোঁ তেতিয়া লাগি যাব আৰ্টিকল এ
Similarly, হেনেকাই কেইবাটাও ৱৰ্ড আছে যি লেংগুৱেজো বুজায় আৰু মানুহখিনিও বুজায় যেনেকৈ ইংলিছ ফ্ৰেঞ্চ আৰু এছামিজ চাইনিজ অকল চাইনিজ ক'লে লেংগুৱেজটো বুজায় দি চাইনিজ ক'লে গোটেই মানুহখিনি বুজায় এতিয়া সেই মানুহখিনিৰ পৰা যদি এটা মানুহৰ কথা কওঁ তেতিয়াহ'লে আমি তাক কাউণ্টেবল নিচিনাকৈ ইউজ কৰিম আৰু এ লগাই দিম ঠিক আছে কিন্তু সেই চাইনিজ লেংগুৱেজটোৰ আগত যদি আমি ট্ৰান্সলেটেড লগাই দিওঁ তেতিয়াহ'লে তাত আৰ্টিকল দা লাগি যাব এনেকৈ আৰু এটা ৱৰ্ড আছে যিটো সেই লেংগুৱেজৰ নামটোৰ লগত যেনেকৈ চাইনিজৰ লগত যদি আৰু এটা ৱৰ্ড আছে যি লাগি যায় তেতিয়াও আৰ্টিকল দা লাগে কোনে কোনে জানা মোক কমেণ্টত লিখি দিয়া আৰু ফাইনেল কনচেপ্টটো আছিলে যেতিয়া আমি কোনোবা এটা জেগা ফৰ ইজ প্ৰাইমেৰী পাৰ্পাজৰ কাৰণে ইউজ কৰোঁ তেতিয়া আমি আৰ্টিকল নলগাওঁ যেতিয়া প্ৰাইমেৰী পাৰ্পাজৰ কাৰণে জেগাটো ইউজ নকৰোঁ তেতিয়া আৰ্টিকল লগাওঁ চ' ডেট ৱাজ ইট কিন্তু তুমি যদি এক্সাম সঁচাকৈ ক্লিয়াৰ কৰিম বুলি ভাবিছা কনচেপ্টকেইটাটো এতিয়া বুজিলা এই কনচেপ্টকেইটা তুমি বুজি যদি থৈ দিয়া মই তোমালোকক এক মাৰ্কটো দিলোঁ কিন্তু কাইলৈলৈকে তুমি 90% পাহৰি যাবা The secret of any competitive exam success is not memorizing. It is discipline and regular practice. তুমি সেইকাৰণে প্ৰেক্টিছ কৰিবা যিকোনো মেছেজ তুমি হোৱাটছআপত লিখিছা যিকোনো টিউটৰিয়েল তুমি যদি উলিয়াই চাইছা তাত আৰ্টিকল অৰ ইউজটো কি কৰিবা অবজাৰ্ভ কৰিবা আৰু আৰ্টিকলৰ PYQs যদি ওলাই লোৱা MCQs ওলাই লোৱা এনেকৈ কনচেপ্টবোৰ তুমি ইউজ তাত দেখিবাই এই কুৱেশ্যনকেইটা অহাই হয় সেইকাৰণে এই কুৱেশ্যনকেইটাও পাবা এইকেইটাক প্ৰেক্টিছ কৰা যিমান প্ৰেক্টিছ কৰিবা সিমান তোমাৰ স্কিল পলিচ হৈ যাব আৰু পৰীক্ষাৰ দিনাখন সেই প্ৰেছাৰ চিটুৱেশ্যনত তুমি ভুল নকৰিবা আৰু চাকৰিটো হেৰুৱাই নিদিবা চ' দিছ ইজ NeoEduX আৰু ইয়াত আমি ইংলিছ শিকিম অসমীয়াৰ পৰা কিন্তু লগতে আমি এনজয় কৰি শিকিম এই কনচেপ্টবোৰ তোমালোকে লিখি লৈ এতিয়া ৰাট্টা মাৰিব দৰকাৰ নাই খালি বুজিলা শুনিলা হাঁহিলা ধেমালি কৰিলা মোৰ লগত ফূৰ্তি কৰিলা মোৰ লাইক কৰিলা ছাবস্ক্ৰাইব কৰিলা আৰু শ্বেয়াৰো কৰিলা এতিয়া খালি প্ৰেক্টিছটো অকণমান কৰি দিয়া আৰু কেইদিনমান পিছত চাকৰি যেতিয়া তোমাৰ হ'ব মোলৈ মিঠাই অকণমান পঠাই দিবা See you in the next video.